হেল্ল' এভৰিৱান, প্ৰথমে মই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এতিয়া সাধাৰণতে ঠাণ্ডাৰ বতৰত বনাই খাব পৰাকৈ আজি এই নহৰু আচাৰৰ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। লগতে বনোৱাৰ পদ্ধতিটো সম্পূৰ্ণ বেলেগ। সাধাৰণতে যিসকলে নহৰু অলপ কেঁচাকৈ খাবলৈ অসুবিধা পায় তেওঁলোকে এনেকৈ বনাই খাব পাৰিব, নিশ্চয় ভাল পাব। আৰু আমি সকলোৱে জানো নহৰু আমাৰ স্বাস্থ্যৰ কাৰণে খুবেই উপকাৰী। লগতে বনাবৰ কাৰণে সময়টো একেবাৰে কম লাগে। ইয়াত মই 150 গ্ৰামমান হ'ব নহৰু খুব ভালদৰে ধুই ইয়াৰ বাকলিখিনি গুচাই ল'লোঁ। এতিয়া এইখিনি অকণমান টাইমৰ কাৰণে ৰ'দলৈ উলিয়াই দিছোঁ। নহৰুখিনিৰ পৰা পানীৰ ভাৱটো যাবৰ কাৰণেহে মই এইখিনি ৰ'দলৈ উলিয়াইছোঁ। আৰু এই আচাৰখিনি আজি সম্পূৰ্ণ বেলেগ পদ্ধতিৰে বনাবলৈ গৈছোঁ, গতিকে ৰ'দ নাথাকিলেও আচাৰখিনি বনাবৰ কাৰণে একো অসুবিধা নহয়। নহৰুখিনি ভালদৰে ধুই লোৱাৰ পিছত আপোনালোকে চাফা কাপোৰ এখনে মচি ল'ব যাতে পানী লাগি নাথাকে। মই ৰ'দ ওলোৱা দেখি অকণমান ৰ'দলৈকে উলিয়াই দিছোঁ। আৰু এইখিনি বহুত বেছি সময়ৰ কাৰণে শুকুৱাবও নালাগে। নহৰুখিনি 15-20 মিনিটমান সময় ৰ'দত দিয়াৰ পিছত এতিয়া গেছটো অন কৰি এখন কেৰাহী পাতি দিছোঁ। আৰু নহৰুখিনি এতিয়া আকৌ এবাৰ মই ভালদৰে কাপোৰ এখনে মচি ল'লোঁ যাতে পানী লাগি নাথাকে। এতিয়া ইয়াত মই আধা কাপমান মিঠাতেল যোগ কৰিছোঁ আৰু তেলখিনি খুব ভালদৰে গৰম হ'বলৈ দিছোঁ। তেলখিনি যেতিয়া ভালদৰে গৰম হৈছে ইয়াতে নহৰুখিনি এড কৰি দিছোঁ। আৰু এই নহৰুখিনি একেবাৰে কম সময়ৰ কাৰণে ভাজি লৈছোঁ। মানে নহৰুখিনি মাত্ৰ 3-4 মিনিটমান সময়ৰ কাৰণে ভাজি লৈছোঁ। নহৰুখিনি ভাজি থাকোঁতে এটা কথা মন কৰিব, নহৰুখিনি যাতে ৰংটো সলনি হৈ নপৰে। এয়া চাওক, নহৰুখিনি মোৰ পূৰা বগাই হৈ আছে। এইখিনি 4 মিনিটমান সময় ভাজি লোৱাৰ পিছত এতিয়া গেছটো অফ কৰি দিছোঁ আৰু প্লেট এখনলৈ গোটেই নহৰুখিনি উঠাই লৈছোঁ। আৰু বাকী যিখিনি তেল এইখিনি আমি পিছত আচাৰত ব্যৱহাৰ কৰিম। আচাৰৰ মছলাৰ কাৰণে এতিয়া গেছ অন কৰি এখন পেন পাতি দিলোঁ আৰু ইয়াতে 4টা শুকান জলকীয়া আৰু সৰু চামুচেৰে এচামুচ গোটা জিৰা দিছোঁ। এইখিনি মাত্ৰ 2 মিনিটমান সময়ৰ কাৰণে ভাজি লৈছোঁ। ইয়াত এতিয়া মই এচামুচ ক'লা সৰিয়হ আৰু এচামুচ বগা সৰিয়হ যোগ কৰি দিছোঁ। দুইবিধ সৰিয়হ নাথাকিলে অকল বগা সৰিয়হ বা অকল ক'লা সৰিয়হো বনাব পাৰিব। আৰু বহুত বেছি সময় এইখিনি ভাজিব নালাগে, নহ'লে গৈ পাছত মছলাখিনি তিতা হৈ পৰিব। এতিয়া গেছটো অফ কৰি দিছোঁ আৰু গোটেইখিনি এতিয়া মই মিক্সি এটালৈ বাকি লৈছোঁ। এই আচাৰখিনিত আপোনালোকে অকণমান আদাও সৰু সৰুকৈ কাটি তেনেকৈও দিব পাৰে। আদা আৰু নহৰু এটা আচাৰৰ ৰেচিপি আগতে মোৰ চেনেলটোত দি থোৱা আছে, আপোনালোকে চাব বিচাৰিলে চাব পাৰিব। একেলগতে ইয়াত মই 5-6টামান হ'ব কেঁচা জলকীয়া ভালদৰে ধুই পানীখিনি শুকুৱাই সৰু সৰুকৈ কাটি ল'লোঁ। আৰু যিখিনি মছলাখিনিও ভালদৰে গুড়ি কৰি লোৱা হৈছে। মছলাখিনি একেবাৰে মিহি কৰা নাই, অলপ গোটা গোটাকৈ ৰাখিছোঁ, তেতিয়া আচাৰত খাবলৈ ভাল লাগে। এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া প্ৰথমতে ইয়াত জলকীয়াখিনি এড কৰি দিছোঁ। ইয়াত এতিয়া মই প্ৰথমতে এচামুচ হালধি আৰু 2 চামুচ নিমখ দিছোঁ। নিমখটো নিজে এবাৰ টেষ্ট কৰি ভালদৰে চাই ল'ব। আৰু একেলগতে ইয়াত মই আধা চামুচ এয়া আজৱাইন বা যিটো জনি গুটি বুলি কোৱা হয়, ই খুব হজমি শক্তি বঢ়ায়, গতিকে মই ইয়াত আধা চামুচ জনি গুটি দিছোঁ। লগতে ইয়াত মই এয়া আমচুৰ পাউডাৰ ব্যৱহাৰ কৰিছোঁ। এই আমচুৰ পাউডাৰ দিলে আচাৰখিনি অকণমান টেংগি, মানে অলপ টেঙা টাইপৰ টেষ্ট এটা পায়, গতিকে ইয়াত মই যোগ কৰিছোঁ। যদি ঘৰত আছে আপোনালোকে দিব পাৰিব, আৰু নাথাকিলেও আচাৰবিধ খাবলৈ খুব ভাল হয়। একেলগতে কালাৰৰ কাৰণে মই আধা চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ। এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। আৰু তেলখিনি যিখিনি কেৰাহীত আছিলে গোটেইখিনি একেলগতে দিয়া নাই, প্ৰথমতে ইয়াত অলপমান দি এনেকৈ ভালকৈ মিক্স কৰি লৈছোঁ। ইয়াত মই আচাৰখিনি বনাবৰ কাৰণে প্ৰথমতে আধা কাপ তেল ব্যৱহাৰ কৰিছিলোঁ, যদিও ইয়াত আধা কাপ তেল ব্যৱহাৰ নহ'লে অলপ কমকৈ ব্যৱহাৰ হৈছে। আৰু ইয়াত এতিয়া মই 2 চামুচ হোৱাইট ভিনেগাৰ যোগ কৰিছোঁ। ভিনেগাৰ আচাৰখিনি আৰু বেছি দিন সংৰক্ষণ কৰি ৰখাত সহায় কৰে। ভিনেগাৰ নাথাকিলে ইয়াত আপোনালোকে ভিনেগাৰৰ সলনি নেমু ৰস দিব পাৰিব, কিন্তু নেমু ৰস দিলে অলপমান বেছিকৈ দিব, মানে 5-6 চামুচমান দিব ডাঙৰ চামুচ এখনেৰে। এতিয়া গোটেইখিনি এবাৰ ভালকৈ মিক্স কৰি লৈছোঁ আৰু এয়া আচাৰ আমাৰ লগে লগে খাবলৈ ৰেডি হৈ গ'ল। এতিয়া আচাৰখিনি ভৰাই ল'বৰ কাৰণে এটা শুকান চাফা বটল লৈছোঁ। আৰু পৰাপক্ষত আচাৰখিনি ৰাখিবৰ কাৰণে কাঁচ বা গ্লাছৰ বটলেই ব্যৱহাৰ কৰিব, তেতিয়া আচাৰ বহুত বেছি দিন, মানে বছৰ বছৰ ভাল হৈ থাকে। আৰু এই আচাৰ ৰ'দত দিয়াৰ একেবাৰে প্ৰয়োজন নাই, লগে লগেই বনাই খাব পাৰি। কিন্তু যদি বেছি ভাল টেষ্ট এটা বিচাৰিছে তেতিয়া মিনিমাম 2 দিন বা 3 দিন ৰৈ দিয়ক, আৰু তাৰপিছত আচাৰখিনি খাবলৈ ব্যৱহাৰ কৰিব পাৰিব। আৰু যদি আজিৰ এই ৰেচিপিটো চাই ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিব, লগতে নিজৰ বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰো কৰিব পাৰিব।
আৰু এতিয়ালৈকে যদি মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলটো প্ৰেছ কৰিব তেতিয়া আহিবলগীয়া সকলোবোৰ ভিডিঅ' নটিফিকেশ্যন আপোনালোকে প্ৰথমতেই পাব লগতে ভিডিঅ'টো শেষৰলৈকে চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ